আজি পবিত্ৰ দীপাৱলী আপোনালোক সকলোলৈকে দীপাৱলীৰ বহুত বহুত শুভেচ্ছা জনাই আজি মোৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ আপোনালোক সকলোকে মোৰ চেনেল ৰূপালী বন গোস্বামী বেজবৰুৱালৈ স্বাগতম জনালোঁ আজি আপোনালোকলৈ লৈ আহিছোঁ এবিধ টেষ্টি আৰু একেবাৰে সহজ ৰেচিপি মচুৰ দাইলৰ পিটিকা মচুৰ দাইলৰ পিটিকা একেবাৰেই সহজ কিন্তু বহুত টেষ্টি নিৰামিষ থালিখনৰ প্ৰিয় আৰু আকৰ্ষণীয় ব্যঞ্জনবিধেই হ'ল পিটিকা যিকোনো এবিধ পিটিকাৰ অবিহনে আমাৰ অসমীয়া নিৰামিষ ভাতৰ থালিখন আধৰুৱা হয় মচুৰ দাইলত প্ৰচুৰ পৰিমাণে প্ৰটিন আৰু কিছুমান ভিটামিন আছে যিবোৰ আমাৰ স্বাস্থ্যৰ কাৰণে অতি প্ৰয়োজন আমাৰ চিকিৎসকসকলৰ মতেও ওজন কম থকা লোকসকল বা গৰ্ভৱতী মহিলাসকল আৰু বৃদ্ধ বা শিশুসকলে নিয়মীয়াকৈ মচুৰ দাইলৰ পিটিকা খালে বহুত উপকৃত হয় এতিয়া মই কিদৰে বনালোঁ চাওঁ আহক মই চাৰিমুঠি মচুৰ দাইল লৈছোঁ আৰু দাইলখিনি ভালদৰে ধুই বিছ মিনিটমান সময় পানীত তিয়াই ৰাখিছিলোঁ তিয়াই নথ'লেও কোনো কথা নাই ভালদৰে ধুই লৈয়ে বনাব পৰা যায় এতিয়া এই দাইলখিনি এখন কটনৰ চাফা কাপোৰত মাজতে দি লৈ এটা টোপোলা বান্ধি ল'ব লাগিব গাঁঠিটো টানকৈ দি টোপোলাটো ভালকৈ বান্ধি ল'ব লাগিব আৰু ভাত বনাওঁতে ভাতৰ লগতে সিজিবলৈ এই টোপোলাটো ভৰাই দিব লাগিব টোপোলাটো মই ভালদৰে কাপোৰখনেৰে গাঁঠি দি ভালদৰে বনাই ললোঁ টোপোলাটো এতিয়া মই কুকাৰত ভাত বনাবলৈ চাউলখিনি দি পানী দি লৈছোঁ ইয়াতে মাজত টোপোলাটো এইদৰে ভৰাই দিছোঁ এতিয়া কুকাৰটো বন্ধ কৰি গেছত উঠাই দিলোঁ ভাতৰ কুকাৰটো খুলিব পৰা হ'লত কুকাৰটো খুলি টোপোলাটো তাৰ পৰা উঠাই আনিলোঁ এতিয়া অলপ ঠাণ্ডা হ'লত টোপোলাটো খুলিছোঁ এয়া এনেকুৱা হ'ল মচুৰ দাইলখিনি ধুনীয়াকৈ সিজি গৈছে ধৰিব পাৰিছে নিশ্চয় শুকান হৈছে পিটিকাখিনি মই টোপোলাটোত গাঁঠিটো যথেষ্ট টানকৈ দিছিলোঁ যাতে পানী সোমাব নোৱাৰে এতিয়া এইখিনি মই এটা বাতিলৈ বাকী লৈছোঁ বাতিত লৈ ল'লে পিটিকিবলৈ সুবিধা হ'ব এতিয়া পিটিকাৰ উপকৰণখিনি দি ভালকৈ মিলাই পিটিকি পেলালেই হৈ যাব আমাৰ টাবতে এজোপা জলকীয়া গছ হৈছে চাওকচোন আৰু তাৰ পৰাই মই পিটিকাত দিবলৈ জলকীয়া ছিঙি আনিলোঁ এতিয়া মই দাইলখিনি পিটিকোঁতে ইয়াত দিছোঁ জোখমতে নিমখ এচামুচ তেল আৰু দুচামুচৰ জোখত অকণমান নেমু ৰস আৰু সৰুকৈ কাটি লোৱা জলকীয়া এইখিনি এতিয়া ভালকৈ মিলাই দিছোঁ আৰু তাৰপিছত এয়া মচুৰ দাইলৰ পিটিকা ৰেডি হৈ গ'ল এতিয়া গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰি মচুৰ দাইলৰ পিটিকাৰ জুতি লওক অতি তৃপ্তিকৰ আৰু লগতে স্বাস্থ্যসন্মত এই পিটিকা যদি খোৱা নাই তেতিয়াহ'লে আজিয়েই বনাই খাই চাব আৰু তাৰপিছত মোক কমেণ্টত জনাবলৈ নাপাহৰিব আপুনি খাই কেনেকুৱা পালে তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা কৰিলোঁ